মোৰ নাম হিদায়ত উল্লাহ সরকার। ঘর সামগুরি বাজিয়া গাঁও। তুমি বাংলাদেশ আছিলা নাকি? হয়, মই বাংলাদেশ আছিল। কেতিয়া গৈছিলা? তাত গৈছো 2021-ত গৈছিল। আর তাত মই পঢ়ি আছিল, আপোনাৰ MBBS কৰি আছো ডেল্টা মেডিকেল কলেজ এণ্ড হস্পিটালত। মোৰ লগত আছিলে অসমৰটো, মোৰ লগত এতিয়া যোৱাকালি আহি পোৱা 5 জন আমি একেলগে আহিছোঁ। তাত যিটো কোটা ব্যৱস্থাৰ কাৰণে হৈছে, যিটো গভমেণ্ট চাকৰি ক মেডিকেল কলেজ সবতে সংৰক্ষণ দিছিলে 30%, তো তাৰ কাৰণে তাৰ বিশ্ববিদ্যালয় ষ্টুডেণ্টসকলে ঢাকা বিশ্ববিদ্যালয়, ৰংপুৰ বিশ্ববিদ্যালয় সব মিলি পেলাই গভমেণ্টৰ বিৰোধিতা কৰিছে। আৰু তেওঁলোকক এই বিৰোধিতা কৰাৰ সময়ত তেওঁলোকৰ ওপৰত মাৰপিট কৰিছে বেলেগ বেলেগ মানুহে। বহুত ভয়ানক পৰিৱেশ হৈছে। নাই, আমি সুৰক্ষিততো নাছিলোঁ, তাৰ বাবে আমি আহিলোঁ ইয়ালৈ। আহিলোঁ মোৰ এজন ক্লাছমেট, তাৰ নাম হৈছে শাকিব আহমেদ। তাৰ পাপাৰ আপোনাৰ হস্পিটেল আছিলে, সি আমাক তাৰ পাৰ্চনেল এম্বুলেঞ্চ দি পেলাই সিহঁতৰ আমাক ৰাতি 3 বজাত কলেজৰ হোষ্টেলৰ পৰা ওলাই আনি এয়াৰপৰ্টত ড্ৰপ কৰিছে। কিন্তু এয়াৰপৰ্টৰ অহাৰ টাইমতো বাটত আমাক 50-60 জন মানুহে ৰখাইছে। ৰখাই লৈ তেওঁলোকৰ হাতত ৰড, স্ক্ৰু ড্ৰাইভাৰৰ নিচিনা মানে হাতিয়াৰ প্ৰতি বহুত কিবা কিবি আছিলে। তেওঁলোকে গ্লাছ ভাঙি দিছে এম্বুলেঞ্চৰ আৰু ধমকি দিছে যে ষ্টুডেণ্ট হয় আন্দোলন কৰিছা তোমালোকে, যাব নিদিওঁ, হেৰি কৰোঁ। কিন্তু আমি আমাৰ পাছপৰ্ট দেখাই যে আমি ইণ্ডিয়ান ষ্টুডেণ্ট হয়, ফৰেনাৰ হয়, আমি একো ইয়াত একো কৰা নাই, আমি ঘৰ যাব বিচাৰোঁ, আমাক যাব দিয়ক, এনেকৈ অনুৰোধ কৰি পেলাই বহুত তেনেকৈ আহিব লগা হ'ল। আৰু হয়, আমাৰ প্ৰতিষ্ঠানখনতো এই আক্ৰমণ কৰিছিলে। তেওঁলোকে আক্ৰমণ কৰি পেলাই আপোনাৰ পূৰা এজন ছিকিউৰিটি গাৰ্ডক মাৰিছে আমাৰ হস্পিটেলত, আৰু এজন পেচেণ্ট মৃত্যু হৈছে তেওঁ। তাত আমি দুদিন পূৰা একো কানেকশ্যন নাই, ঘৰৰ লগতো কানেকশ্যন কৰিব পৰা নাই, কাৰণ ৱাইফাই আপোনাৰ নেটৱৰ্ক একো নাই, পূৰা শ্বাট ব্লেক আউট আছিলে পূৰা দুদিন। আৰু এতিয়া যোৱাকালিতো কাৰ্ফিউ চলি আছিলে, শ্বুট এণ্ড ছাইডৰ কিবা অৰ্ডাৰ দিছিলে গভমেণ্টে। মই যোৱাকালি মই কলিকতা পালোঁ 21 তাৰিখে আপোনাৰ, ইয়াত আহি ৰাতি 9:30 বজাত যোৱাকালি ঘৰ সোমাইছোঁ। আহোঁতে আপোনাৰ এই বাংলাদেশত থাকোঁতে হৈছে, যেতিয়া আমি এয়াৰপৰ্টলৈ আহি আছিলোঁ, আমাৰ বন্ধু শাকিব আহমেদৰ সহায় লৈ পেলাই এম্বুলেঞ্চ দি, তেতিয়া আমাৰ লগত হৈছিলে ঘটনাটো। তেখেতসকলৰ যোৱাকালি আজি বহুতে আৰু 50 জনমান আজি ইণ্ডিয়ান ষ্টুডেণ্ট তাৰপৰা ওলাইছে। দোৱা কৰক তেওঁলোক যাতে গৈ পেলাই ভালে ভালে ঘৰ পায়।